ছাত্ৰ-ছাত্ৰীসকল সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি সপ্তম শ্ৰেণীৰ লেচন নম্বৰ 3 ফ্ৰম দ্য ডায়েৰী অফ এন ফ্ৰেংক শীৰ্ষক পাঠটিৰ প্ৰশ্নোত্তৰ সম্পৰ্কে আলোচনা কৰিম। ইয়াৰ আগৰ ভিডিঅ'ত আমি প্ৰশ্ন 4B লৈকে আলোচনা কৰিছিলোঁ। আজি আমি তাৰ পিছৰ পৰা আলোচনা কৰিম। এতিয়া অলপ গ্ৰামাৰ শিকোঁ আহাচোন। Let us revise the different forms of the verb have. The verb have has the following forms. এতিয়া আমি have ভাৰ্বৰ কিছুমান ৰূপৰ বিষয়ে জানো আহা। have ভাৰ্বৰ কিছুমান তলত দিয়াৰ ধৰণে কিছুমান ৰূপ আছে, সেইকেইটা হৈছে প্ৰেজেণ্ট ফৰ্মছ। প্ৰেজেণ্ট ফৰ্মত হ'ব have আৰু has, আৰু past ফৰ্মত হ'ব had. Now note how these verbs are used as helping verbs, also called auxiliary verbs in sentence. এতিয়া আমি জানো আহাচোন এই ভাৰ্ব কেইটাই কেনেকৈ অক্সিলাৰী ভাৰ্ব হৈ বাক্যত ব্যৱহাৰ হয়। এইকেইটাক অক্সিলাৰী ভাৰ্ব বুলিও কোৱা হয়। যেনে হেভ ভাৰ্বৰ উদাহৰণ দি দিছে, আই হেভ ৰিচিভড 3 gifts, মই 3টা গিফ্ট পাইছিলোঁ। হেজ, ৰীমা হেজ লেফ্ট জাষ্ট নাও, ৰীমাই এইমাত্ৰ গৈছে বা ৰীমাই এইমাত্ৰ গ'ল। Both these sentences have the auxiliary verb have in the present tense. এই দুইটা সেন্টেন্সতে auxiliary verb have টোৱে সহায়কাৰী ভাৰ্ব মানে auxiliary verb হিচাপে ব্যৱহাৰ কৰা হৈছে। আৰু now read the following sentences where the verb have is used as a helping verb in the past tense. এতিয়া আমাক পঢ়িবলৈ কৈছে, তলত কেইটামান বাক্য দিয়া আছে আৰু ইয়াত have ভাৰ্বটোৱে কেনেকৈ অক্সিলাৰী ভাৰ্ব হিচাপে past tenseত কেনেদৰে ব্যৱহাৰ কৰা হৈছে সেই বিষয়ে পঢ়িবলৈ কৈছে। আমি প্ৰেজেণ্ট টেন্সত পঢ়িলোঁ, এতিয়া past tenseত পঢ়িবলৈ কৈছে। ওপৰত পাই আহিছিলোঁ যে have ভাৰ্বৰ past ফৰ্মটো হৈছে had, গতিকে ইয়াত কেনেদৰে আমি ব্যৱহাৰ কৰিম চাওঁ আহাচোন। past tenseত had, her grandmother had sent her a letter which she received this morning. আইতাকে তাইলৈ এখন চিঠি পঠাইছিল যিখন তাই আজি ৰাতিপুৱা পাইছিল। had, we had given her a bucket of flowers which made her happy. আমি তাইক এটা ফুলৰ থোপা দিছিলোঁ যিটোৱে তাইক হেপি কৰি তুলিছিল। Now fill in the blanks in the following paragraph with appropriate forms of the verbs given in the brackets. এতিয়া ব্ৰেকেটত দিয়া ভাৰ্ব কেইটাৰ এপ্ৰপ্ৰিয়েট ফৰ্ম কেইটা বহাই পেলাই আমি এই তলৰ বাক্য কেইটা সম্পূৰ্ণ কৰিব লাগে। আমি কেনেদৰে কৰিব পাৰোঁ চাওঁ আহা। Today is a special day, Rima thought. Grandma have sent past form লাগিছে, has sent such a beautiful letter. I wish she had come here herself, but she has fallen ill and can't come. এতিয়া 5 নম্বৰটোলৈ যাওঁ আহাচোন। 5 নম্বৰটো কি কৈছে, ৰিড দ্য ফলোয়িং চেণ্টেন্স তলৰ বাক্যকেইটা পঢ়িব কৈছে। বাক্যটো পঢ়িব কৈছে, the teacher handed out the worksheet to the students. Note that the verb handed is a main verb used in the past tense. Main verbs can be 2 types. ইয়াত কি বুলি কৈছে, টিচাৰজনে কি কৰিলে, ৱৰ্কশ্বিটছবিলাক ল'ৰা ছোৱালীৰ হাতত গতাই দিলে। গতিকে ইয়াত কি হৈছে, হেণ্ডেড শব্দটোৱে মেইন ভাৰ্বটো পাষ্ট টেন্সত বুজাইছে, হেণ্ডেড পাষ্ট টেন্সত বুজাইছে। আৰু মেইন ভাৰ্ব দুই ধৰণৰ হ'ব পাৰে, কি ৰেগুলাৰ ভাৰ্বছ এণ্ড ইৰেগুলাৰ ভাৰ্বছ। ৰেগুলাৰ ভাৰ্বছ কোনবিলাক আমি চাওঁ আহাচোন। These are verbs that form their past tense and past participle forms according to an established pattern. এইবিলাক ভাৰ্বৰ past tense আৰু past participle formsটো established pattern অনুসৰি হয়। আৰু কি হয়, most verbs have a past tense and past participle with ed, আৰু ed লগাই পিনি বেছিভাগ ভাৰ্বৰে কি হয়, past tense আৰু past participle কৰা হয়। যেনে এক্সাম্পল হিচাপে কি দিছে, প্লে, প্লেড, প্লেড, অৰ্থাৎ ed লাগি past tense আৰু past participle ফৰ্মটো হৈছে। আৰু ৱাক, ৱাকড, ৱাকড সকলোতে ed লাগিছে। B2 হৈছে irregular verbs. Irregular verbs কোনবিলাক, they are verbs that do not follow the established pattern. এইবিলাক সেইবোৰ verb যিবিলাকে কি কৰে, কোনো established pattern follow নকৰে। When they take their past tense and past participle forms, যেতিয়া সিহঁতৰ past tense আৰু past participle forms বিলাক গঠন হয়। এক্সাম্পল হিচাপে drink, drank, drunk, ring, rang, rang. Some irregular verbs do not change their forms. আৰু কিছুমান irregular verbৰ ফৰ্মছটো পেটাৰ্ণটো চেঞ্জ নহয়, যেনে কাট, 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 হিট, হিট, হিট। ইয়াত গোটেইকেইটা
ফৰ্মে একেদৰে থাকে There are some verbs which take forms like the following in the past tense and past participle আৰু কিছুমান verb আছে যিবিলাকৰ past tense আৰু past participle forms বিলাক তলত দিয়া ধৰণে থাকে যেনে think thought একে থাকে past tense আৰু past participle টো একে থাকে catch caught আৰু caught The verb go takes the forms go verb এনেদৰে হয় go went gone Learn more about irregular verbs with the help of your teacher you can also consult a dictionary for a list of irregular verbs তোমালোকে এই verb বিলাকৰ বিষয়ে এখন লিষ্ট পাবা গ্ৰামাৰতে পাবা সেইখন মুখস্থ কৰিবা তেতিয়া তোমালোকৰ বাবে ভৱিষ্যতলৈ সহায়ক হ'ব Now complete the sentences by filling in the blanks with the simple past form of the verbs given in bracket যেতিয়া past form ব্যৱহাৰ কৰি পেলাই তলৰ বাক্যসমূহ fill up কৰিব লাগে এতিয়া আমি এনেদৰে fill up কৰিব লাগিব Another birthday has gone by So I am now 15. I received quite a few gifts. It received for past tense লাগিছে received. Peter gave me a lovely bucket of peonies. The poor boy had put a lot of effort into finding a present, but nothing quite worked out. Churchill was on a torpedo boat that sailed the coast. Read the following sentences about Anne Frank. তলত Anne Frankৰ বিষয়ে কিছুমান বাক্য দিয়া আছে সেইবোৰ পঢ়িব কৈছে A 13-year-old girl in the Netherlands was given a diary on her birthday. এগৰাকী 13 বছৰীয়া ছোৱালী যাৰ জন্মদিনত এখন ডায়েৰী উপহাৰ দিয়া হৈছিল The world would not have known her had her diary not been published after her death. পৃথিৱীয়ে তেওঁক নাজানিলেহেঁতেন যদিহে তেওঁৰ ডায়েৰীখন তেওঁৰ মৃত্যুৰ পিছত প্ৰকাশ নাপালেহেঁতেন I am not allowed to get up at that hour. মোক সেই সময়ত উঠিবলৈ allow কৰা হোৱা নাছিল অনুমতি দিয়া হোৱা নাছিল The three sentences above are in the passive form of the verb. এই ওপৰত গোটেই বাক্য কেইটা passive formত দিয়া আছে তিনিটা verb passive formত দিয়া আছে We use the passive form of a sentence when we want to focus on the action rather than who did it. আমি কিবা এটা বাক্যৰ পেসিভ ফৰ্মটো কেতিয়া ব্যৱহাৰ কৰো যেতিয়া কামটো কোনে কৰিলে হেতুত কয়ো কামটোৰ ওপৰতহে বেছি গুৰুত্ব দিয়া হয় In the active form the sentences would be written like this আৰু active formত বাক্যবোৰ তলত দিয়া ধৰণে লিখা হয় Someone gave a 13-year-old girl in the Netherlands a diary on her birthday কোনোবাই নেদাৰলেণ্ডৰ এগৰাকী 13 বছৰীয়া ছোৱালীক তাৰ জন্মদিনত এখন ডায়েৰী উপহাৰ দিছিল The world would not have known her had her father not published the diary after her death তেওঁক পৃথিৱীয়ে তাইক নাজানিলেহেঁতেন তাইৰ মৃত্যুৰ পাছত যদিহে দেউতাকে ডায়েৰীখন প্ৰকাশ নকৰিলেহেঁতেন See my family doesn't allow me to get up at that hour মোৰ পৰিয়ালে মোক তেতিয়া উঠিবলৈ allow কৰা নাছিল As you can see, we focus on the doer of the action in an active sentence. আমি তোমালোকে দেখিছা যে এতিয়া আমি তাত এই ওপৰৰ বাক্য কেইটাত active sentenceত আমি ফোকাস কৰিছো কোনে কামটো কৰিছে তাতহে ফোকাস কৰিছো Here are few more examples. তলত কেইটামান example আৰু দিয়া আছে কৈছে I write poetry active formত আৰু poetry is written by me. কবিতাটো মোৰ দ্বাৰা লিখা হৈছিল মই এটা কবিতা লিখিছিলো কবিতাটো মোৰ দ্বাৰা লিখা হৈছিল পেসিভ ফৰ্মত হ'ব I am writing poetry poetry is being written by me I have written poetry poetry has been written by me I wrote poetry active formত হ'ব আৰু পেসিভ ফৰ্মত হ'ব poetry was written by me I had written poetry poetry had been written by me all the sentences in column B are in passive column B থকা সকলোবোৰ sentence হৈছে passive formত but they use different verbs to show the differences in the time when the action happened কিন্তু বিভিন্ন ভাৰ্বে বিভিন্ন সময়ৰ কথা উল্লেখ কৰিছে কেতিয়া ঘটনাটো ঘটিছে Here are a few sentences about Anne Frank ইয়াত তলত Anne Frankৰ বিষয়ে আৰু কেইটামান বাক্য দিয়া আছে Rewrite the sentences in the passive form এতিয়া তলৰ বাক্য কেইটা passive formত লিখিব লাগে Anne Frank received a diary for her birthday Anne Frank তেওঁৰ birthday এখন
ডায়েৰী পাইছিল গতিকে ইয়াত হেতু পেসিভ ফৰ্মত হ'ব এনেদৰে এ ডায়েৰী ইজ ৰিচিভড বাই এন ফ্ৰেংক ফৰ হাৰ বাৰ্থডে মই লিখি দিছোঁ তোমালোকে লিখি ল'বা টুটো হ'ব হাৰ গিফ্টছ আৰ বিং কাউণ্টেড বাই এন বিস্কিটছ হেভ বিন বেকড বাই এন হাৰছেল্ফ এ ডায়েৰী entry was written by Anne. A blue blouse had been given to her by her parents. গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি পাঠটো ইমানতে শেষ হৈছে পৰৱৰ্তী ভিডিঅ' বা প্ৰশ্ন উত্তৰৰ বাবে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা